নমস্কাৰ বন্ধুসকল মই তিলক আপোনালোকক স্বাগত জনাইছো এই চেনেলটিলৈ আশা কৰিছো আপোনালোকে সকলোৱে ভালে আছে আজি আপোনালোকে এই ভিডিঅটোৰ জৰিয়তে জানিব পাৰিব জিকা খেতিত সাধাৰণতে দেখা দিয়া যিবোৰ আমাৰ সমস্যা পোক পৰুৱাৰ যিবোৰ সমস্যা সেই সমস্যাবোৰ আমি কেনেধৰণৰ সমাধান কৰিব পাৰোঁ আহক আজি আপোনালোকক এই ভিডিঅটোৰ জৰিয়তে সেই সমস্যাবোৰ কেনেধৰণৰ সমাধান কৰিব পাৰি তাৰ বিষয়ে জানো আহক তো ভিডিঅ' আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত ৰিকুৱেষ্ট থাকিল আপোনালোকে যদি এনেধৰণৰ ভিডিঅ' চাই ভাল পায় তো প্লিজ চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰি লওক আৰু আপোনালোকৰ মতামতটি প্লিজ কমেণ্টৰ জৰিয়তে নিশ্চয় দাঙি ধৰিব আৰু আপোনালোকক এইকণতে জনাই থৈ দিওঁ জিকা খেতিৰ সম্পূৰ্ণ তথ্য ইতিমধ্যে মই মোৰ চেনেলত দি থৈ দিয়া আছে যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই মোৰ চেনেলত গৈ আপোনালোকে চাব পাৰিব লগতে মই আপোনালোকক সেই ভিডিঅ'ৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে সেই ডিছক্ৰিপশ্যনত গৈ পেলাইও আপোনালোকে চাব পাৰিব আহক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল জিকা খেতিত সাধাৰণতে দেখা দিয়া সমস্যাবোৰৰ ভিতৰত হ'ল পাতখোৱা বিছা আৰু হলখোৱা বৰলজাতীয় পোকে সাধাৰণতে জিকা খেতিবোৰ নষ্ট কৰে এই পোকবোৰক আমি কেনেধৰণে নিয়ন্ত্ৰণ কৰিব পাৰোঁ এনেধৰণৰ যদি আমাৰ সমস্যা হয় তেতিয়া আমি মেলাথিয়ন 50 EC ঔষধ 2 ml প্ৰতি লিটাৰ হিচাপত 10 গ্ৰাম গুড়ৰ লগত মিলাই আমি স্প্ৰে কৰিলে আমাৰ যিবোৰ এনেধৰণৰ সমস্যা সেই সমস্যাৰ পৰা আমি পৰিত্ৰাণ পাব পাৰোঁ বন্ধুসকল জিকা খেতিত দেখা দিয়া আন এক বেমাৰ হ'ল জিকা পাতৰ দুয়োফালে বগা বগা কপাহৰ দৰে হয় আৰু পাতবোৰ মৰহি যায় বন্ধুসকল এনে যদি হয় তেতিয়া আমি 1 গ্ৰাম বিডিষ্টিন প্ৰতি লিটাৰ পানীত মিলাই পেলাই স্প্ৰে কৰিব লাগে এনে কৰিলে আমাৰ যি এনেধৰণৰ যিটো সমস্যা সেই সমস্যাটো আমাৰ নোহোৱা হয় বন্ধুসকল আজিলৈ ইমানেই আশা কৰিছোঁ আপোনালোকে নিশ্চয় এই ভিডিঅ'টিৰ জৰিয়তে জিকা খেতি কৰিবলৈ যাওঁতে দেখা দিয়া আমাৰ যিটো পোকৰ সমস্যা আৰু পাত যিটো আমাৰ বগা বগা পৰি যোৱা বা যিটো আমাৰ পাত খোৱা যিবোৰ পোক তেনেধৰণৰ যিবোৰ সমস্যা এই সকলোবোৰ সমস্যা আপোনালোকে নিশ্চয় সমাধান কৰিব পাৰিব বুলি মোৰ আশা থাকিল আৰু আপোনালোকৰ যদি কিবা মতামত থাকে প্লিজ কমেণ্ট কৰি নিশ্চয় জনাব মই তাৰ উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম আৰু আপোনালোকে ভাল পালে লাইক কৰিব আৰু আপোনালোকে যদি এনেধৰণৰ ভিডিঅ' চাই ভাল পায় তো প্লিজ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব যাতে ভৱিষ্যতে আপোনালোকে এনেধৰণৰ ভিডিঅ' চাবলৈ পায় আজিলৈ ইমানেই বন্ধুসকল আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ